এইখিনিতে মই এটা কুৱেশ্যন আহিছে যে চোৱা, তোমালোক যে কলেজত আহিছা, বুজিছা নে ল'ৰা ছোৱালীসকল আছা আৰু ইয়াত নহয় ভাগ্যশ্ৰী আছা নে তুমি? অঁ বঢ়িয়া, ভাগ্যশ্ৰী আৰু মোক কিতাপ এখন দি আহিছে, সেইখন তাৰ নামটো জানো আৰু। ভাগ্যশ্ৰী চোৱা, তোমালোকে এই যে মই কথাটো কৈছোঁ কোনখিনি কথা, যে আমি যেনেকুৱা ধৰণে বস্তুবিলাক বিচাৰোঁ, এতিয়া ধৰা তুমি এইটো ক্লাছত কিয় আহিবা? ফুলৰ সৈতে যিখিনি কথা কয়, ৰামচন্দ্ৰ দত্ত যিখিনি কথা কয়, জ্যোতি শইকীয়া যিখিনি কথা কয়, এইটো গোটেইটো গুগলতে আছে, আছেনে নাই? যিকোনো বস্তু গুগলত মাৰা, তুমি তিল পিঠাৰ পৰা ভোগা পিঠালৈকে চব ওলাব, ওলাব নাই নে নোলায়? এনেকুৱা টপিক পাইছা নে গুগলত? ওলোৱা নাই? যদি তুমি কি ৱৰ্ডটো ভালকে দিছা চব ওলায়, তোমাৰ ক্লাছত যি পঢ়োৱাই চব ওলাই গুগলত চব পাবা। তুমি ক্লাছলৈ কেলৈ আহিব? তুমি শিক্ষকক কেলৈ পইচা দিবা যে মই পইচা দিছোঁ, ইমান পইচা দিব নোৱাৰি, টিউশ্যন লৈছোঁ, অথচ গোটেইখিনি বস্তু মাৰি দিলে মোবাইলতে ওলাব? ৱাই ডু ইউ কাম টু দ্য ইউনিভাৰ্চিটি? ক্লাছত কেলৈ আহিবা? তোমাৰতো চব ষ্টুডেণ্টছ লগত আছে, তাৰে এটাই কথা আছে যে তুমি কিয় ক্লাছত আহিব লাগিব, সেইটো হ'ল টিচাৰ এজনে সদায় জানিব, জানে তেওঁলোকে আৰু জনাও উচিত যে যিখিনি বস্তু আছে টেক্সট বুকেই হওক গুগলতে হওক, তাত তেওঁ ভেলু এড কৰিব লাগিব, ভেলু এডিশ্যন লাগিব। ভেলু এডিশ্যন কেনেকৈ কৰিব, সেইকাৰণে আমি কোনোবা এজন শিক্ষকক ভাল পাওঁ যে তেওঁ ক্লাছত পঢ়ি যাওঁ, হয়নে? কোনোবা এজনৰ তাত নাযাওঁ, কিয়? যে আমি জানো তাত কোনো ভেলু এডিশ্যন নহয়। গতিকে মই ক'ব খুজিছোঁ যে শিক্ষা ব্যৱস্থাটো এতিয়া আমাৰ ঘৰৰ কাৰণে কৈছোঁ মই, যে শিক্ষা ব্যৱস্থাত নিউ ভেলু এডিশ্যন লাগিব ইন এভৰি ক্লাছ, আদাৰৱাইজ কোনো জবৰদস্তি ইয়াত আহিব নাহে, অকল এটেণ্ডেঞ্চ দিবলৈ আহিব। গতিকে এইখিনি কথাও আমাৰ কেনেকুৱা এটা চেলেঞ্জ হৈ পৰিছে শিক্ষক, শিক্ষা, শিক্ষক, ছাত্ৰ ছাত্ৰী চবৰ কাৰণে। সেইটোৰ উপৰিও মই এটা কথা কৈছোঁ যে আমাৰ ইহঁতৰ কাৰণে, ল'ৰা ছোৱালীবিলাকৰ কাৰণে আটাইতকৈ ডাঙৰ চেলেঞ্জ সেইটো হ'ল জব মাৰ্কেট চেলেঞ্জ, হয় নহয়? এইখন কলেজ স্কুলৰ পৰা যেতিয়া ওলাব, যিখন ইউনিভাৰ্চিটিৰ পৰা ওলাব, তাহাঁতৰ কাৰণে এটা জীৱন জীৱিকাৰ কথা আহি পৰিব। এতিয়া আমি চবে কৈ আছোঁ অসমীয়া মাধ্যমত কিয় নপঢ়ে ল'ৰা ছোৱালী, অসমীয়া মাধ্যমত পঢ়াব লাগিলে এটা কথা ঠিক লাগিব, স্কুল ভাল লাগিব, টিচাৰ ভাল লাগিব, ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল লাগিব। যদি স্কুল এখনত গৈ অসম কোনোবা ছাত্ৰী এগৰাকী টয়লেটত যাবলৈ, টয়লেট এখন নাই, তেওঁৰ তাই মাক বাপেকে কিয় দিব, হয় নহয়? আমি যিমানে তাল অকল নকৰোঁ। গতিকে মই ক'ব খুজিছোঁ যে যিটো এডুকেশ্যন শিক্ষা ব্যৱস্থা এটা দ্ৰব্য, পূৰ্ণ দ্ৰব্য বুলি যি কয় অসমীয়াত, কমোডিটি, হয়নে নহয়? ইট হেজ এ মাৰ্কেট ভেলু, আৰু সেই মাৰ্কেট ভেলুটো ইট ইজ ডিটাৰমিন ইন ইকনমিক্সৰ ল'ৰা আছে যদি জানিব, পাৰফেক্ট কম্পিটিশ্যনত ডিটাৰমিন, সেইকাৰণে তুমি কাকো ফ'ৰ্চ কৰিব নোৱাৰা। চ' দেৰ ইজ এ পাৰ্টিকুলাৰ থিং কল বিহেভিয়াৰেল ইকনমিক্স। মই বিহেভিয়াৰেল ইকনমিক্স আই আই এম লক্ষ্ণৌত পঢ়োঁ, ত' তাতে মই কৈছোঁ তোমালোকক, সিহঁতকো কওঁ ল'ৰা ছোৱালীবিলাকক এম বি এ, যে বিহেভিয়াৰেল ইকনমিক্সৰ নিচিনা কি আমি মানুহক ইনচেনটিভ হয় ইনচেনটিভ দিব পাৰোঁ বা তাহাঁতক নাজিম কৰিব পাৰোঁ, নাজিম এইটো সম্পৰ্কে আমি যে নাজিম কৰোঁ বহুত মানুহ বহিছে সিহঁতে দিলে দিলে সমাজ দিলোঁ, সেইটো নাজিম বিচাৰ নাই তোমালোকে, নাজিম মানে সেইটো আমি নাজিম কৰিব পাৰিব লাগিব তাহাঁতক, যে তোমালোকে এইটো এইটো কৰিব লাগিব, হয়নে? গতিকে মই ক'ব খুজিছোঁ যে সেই ল'ৰা ছোৱালীবিলাক যিবিলাক আমি গালি পাই আছোঁ অসমীয়া মাধ্যমত নাযায় মোক, সেইটোৰ কাৰণে আমি এইবিলাক ব্যৱস্থা ল'ব লাগিব যে জব মাৰ্কেটটো এটা ইম্পৰ্টেণ্ট ফেক্টৰ। মই সেইদিনাও কৈছোঁ, আজি বিশ্বনগৰ টিভিটো কৈছোঁ মই কথাষাৰ, যে আজি 1965ৰ পৰা তোমালোকে এইবিলাক ষ্টাডি কৰিবচোন, অলপ অলপ চকু কাণ মূৰ নাক কাণ খুলি আহিবা, পৃথিৱীটো কি ডেভেলপমেণ্ট হৈ আছে, নহ'লে আমি ইয়াতে শ্ৰীৰামপুৰ নালাগে গোঁসাইগাঁৱলৈকে দমদমাই থাকিলে যায় আমাৰ, তাতকৈ ইয়াত যাবই নোৱাৰোঁ, বুজিছা নাই? গতিকে তাত আজি 1965ত ফাৰ্ষ্ট ৰচনাখন ওলাইছিলে তোমালোকৰ ষ্টাডি পেপাৰ এখন ডাঙৰ পণ্ডিত এজনৰ, ইকনমিক্স অফ লেংগুৱেজ, এই লেংগুৱেজ উইল ছাৰ্ভাইভ যদি তাৰ লগত ইকনমিক্স কানেক্টেড হয়, যদি এটা ভাষাত মই চৰ্চা কৰোঁ, ভাষাত পঢ়োঁ, কথা পাতোঁ, মুকুল বহু কৰোঁ, দৈনন্দিন জীৱন চলাওঁ, তাত ইকনমিক্স যদি জড়িত নহয়, মোৰ জীৱন জীৱিকাৰ যদি ইকনমিক্স সম্পৰ্ক নাই ভাষাটোৰ লগত, তেতিয়া সেই ভাষা উইল ডাই শ্ল'লি, ইট উইল হেভ এ গ্ৰেজুৱেল ডেথ,
সেইটো তোমালোকে হাজাৰ চিঞৰ বাঢ়াও প্লে কাৰ্ড লৈ লৈ ঘূৰি ফুৰিলেও ভাগ ৰাখিব নোৱাৰা। গতিকে আজি আমাৰ শিক্ষাগুৰু আটাইৰেও সেইটো দায়িত্ব আছে যে আমাৰ ভাষাটোৰ লগত কেনেকৈ আমি জীৱন জীৱিকা এটা উপায় কথা চিন্তা কৰোঁ। সেইকাৰণে অলপতে বৰা আটাই প্ৰণৱ বাইদেউৰ লগত কৰিছিলে তুচ্ছা কমিউনিটিৰ ওপৰত এটা ভাষাৰ ওপৰত। মই সুধিছোঁ হোৱাট আফটাৰ ডেট তুমি তুচ্ছা কমিউনিটিৰ ওপৰত তুমি PhD কৰিলা, অল ৰাইট PhD পালা, তাৰপিছত কি ভাবিছা? সুন্দৰকৈ কাম কৰিছে চব। কি কৈছে? মই তুচ্ছা কমিউনিটিৰ 25 মই কিমান আছে মানুহ 25,000। কি কৈছে আমাৰ উলিয়াব পাৰি নেকি মানুহখিনিৰ লগত অলপ যোগাযোগ কৰিছোঁ? মানে ডেট ইজ দ্য ৱে আফটাৰ PhD নাথিং। মই একদম ডক্টৰ ফুলৰ ফুলৰ ডক্টৰ লিখাই নাছিলে, আজিকালি এনেই মানুহবিলাক বেছি দিব থাকে ডক্টৰ মোৰ নিজেকৈ আৰু যেনক তাত আমি ডক্টৰ ডিগ্ৰীটোৰ কাৰণেই কৰা নাই নহয়, তাৰ পিছত কি হ'ব সেইটোৱে ইম্পৰ্টেণ্ট ল'ৰা ছোৱালী নজানো কওক। আজি 15-20 বছৰ আগতে মই টাটা ইঞ্চ তাত টিচৰ নাম শুনিছানে? টাটা ইঞ্চ অফ ছ'চিয়েল চায়েন্স টিচত এটা নতুন কোৰ্চ শুরু হয়েছিল সোশ্যাল এন্টারপ্রিনিয়রশিপ, বুঝছানে কথাটা? সোশ্যাল এন্টারপ্রিনিয়রশিপ মই একদিন কভার পেপার দেখিল সোশ্যাল এন্টারপ্রিনিয়রশিপর কোর্স এটা মানুহ কেটো নতুন স্টুডেন্ট বিচাৰি ইন্টারেস্ট হল কোর্সটো। লগে মই টাটা টিচর ডাইরেক্টর সেই কোর্সটো ডাইরেক্টর ফোন করলো, চিনো নাপা মো চিন নাপা। মই কলো আপনাদের এই যে নতুন কোর্সটো ললে আপনি কেনেকে ভাবিছে যে সোশ্যাল এন্টারপ্রিনিয়রশিপ করে যাওয়া ল'ৰা ছোৱালীকেইটা জব মার্কেটত বিচার কোনোবাই সব কেনেকে পৃথিবীত মানুষ আগবাড়ি যায়? যেটা মোক কলে গোটেই ঘটনাটো কৈছে যে যোৱা 5 বছর আমি এটাই সার্ভে করছি সোশ্যাল এন্টারপ্রিনিয়রশিপত যেবিলাক কোর্স আমি পড়াম তেনেকুৱা ল'ৰা ছোৱালী কোনোবাই বিচাৰে নাই। যেনে কর্পোরেট সোশ্যাল রেসপন্সিবিলিটি শুনছে নয়, কোম্পানিবিলাকে যে উত্তর কিনা গছপুলি রুলে কিনা করলে ইয়াত পান দিলে কিনা দিলে সোশ্যাল কর্পোরেট রেসপন্সিবিলিটি সেই রেসপন্সিবিলিটি সেইবিলাক পোস্টত সোশ্যাল এন্টারপ্রিনিয়রশিপ NGO এইবিলাক সোশ্যাল এন্টারপ্রিনিয়র্স বিচারে। সেইকারণে পুরো মার্কেট সার্ভে করে 2-3 বছর উলিয়ালে যে প্রত্যেক বছর এটলিস্ট 50টা মানকে লড়া ছোৱালীকে লব গম পালে, তারপিছত মাত্র 10টা-15টা স্টুডেন্ট গিয়ে পেলে কোর্স আরম্ভ করেছে। 10টা-15টা কেলে তাকে বেশি ললে লড়া ছোৱালী আনএমপ্লয়েড হয়ে যাবে, বুঝছা? একটা কোর্স এনে স্টার্ট হব নয়, কোর্স তো একটা ডিগ্রি আহিলে কোর্স এটা হয়ে যাব নয়, মানে কোর্সটোর পাছত কি এইখিনিও আপনাদেরকে মানে ফ্যাকাল্টিকে কইছো আপনাদেরকে তার লাইন দেখাব লাগবে যে তুমি মূল মই তোমাক মই গড় দিছো তোমার কাছে এইটো রাস্তা খোলা আছে বিষয়ে, মানে সেইটো কাৰণেহে ল'ৰা ছোৱালী আহিছে স্কুল কলেজলৈ, হয় নহয়? গতিকে এইখিনি কথা মই কৈছোঁ এইকাৰণে যে দিজ আৰ দ্য বিগ চেলেঞ্জেছ অল অভাৰ দ্য ৱৰ্ল্ড, বুজি পাইছা? এতিয়া ধৰা যোৱাবাৰ লকডাউন হ'ল, লকডাউন হওঁতে গোটেই স্কুল কলেজ বন্ধ হৈ একদম হাহাকাৰ অৱস্থিত মানে আমি। কিন্তু হাৰ্ভাৰ্ড বিশ্ববিদ্যালয়ে কৰিলে কি 67 কোৰ্চেছ স্পেচিয়েলি দে হেভ ডিজাইন যাতে লকডাউনত মানুহ যেতিয়া ঘৰত বহি থাকিব সেই কোর্সত হেলথ এন্ড মেডিসিন হ্যাঁ তারপর তেনেকা ধরনের 67টা কোর্স লগে লগে উলিয়াই লৈছে, উলিয়াই লৈ গোটেই লকডাউন পিরিয়ডত লড়া ছোৱালীক এনগেজ রাখিছে। মই এই কথাই কৈছোঁ যে সময়ৰ লগত মিলি যাব পৰাটোৱেই আটাইতকৈ ডাঙৰ চেলেঞ্জ আজিৰ তাৰিখত। সেইকাৰণে মনত পৰিছে চাৰ্লছ ডাৰউইন, ডাৰউইন শুনিছা নহয়? ডাৰউইন শুনিছা নাই? শুনিছো ঝুঁকে কোৱা নহ'লে মোৰ ভাৱ হয় যে তোমালোকে একো মন দিয়া নাই, মানে চাৰ্লছ ডাৰউইন শুনিছা? চাৰ্লছ ডাৰউইন আমাৰ ইভলিউচনাৰী থিয়ৰীৰ ওপৰত তেখেতে বৰ ধুনীয়া কথা এটা আছিল তেওঁ, হা তেওঁ কৈছিলে যে যিটো ষ্ট্ৰংগেষ্ট বা যিটো মষ্ট ইণ্টেলিজেণ্ট স্পিচি সেইটো জীয়াই থাকিব বুলি ভবাটো ভুল। তেওঁতো চবেই জানে যে সেইটো আছে হয়নে, বাট he said it very well that the upper fittest to survive ko na fittest hobale le ki hobale go the you are the or the most important important criterion is that you how much you are responsive to changes poriborton logot tumi milaboloi kiman kini responsible ba kiman kini responsive kiman joldi tumi poriborton milabo para thank you he strongest kotha buji paisani kotha to। গতিকে মই এইবিলাক যে চেলেঞ্জৰ কথা কৈ আছোঁ এইবিলাক চেলেঞ্জৰ ইনষ্টিটিউচন
people running the institution and you all have to see that you are responsive to the changes. কারণ মই জানো বহুত বহুত নতুন ধুনীয়া ধুনীয়া পোষ্ট ইয়াত আনিছে, মই অকল মা বাইদেউৰ লগত কথা পাতিছো, তেখেতসকলেও বহুত জলদি কাম কৰি আছে, আপোনালোক নিশ্চয় চবেই ভাল ভাল কামবিলাক কৰিছে, মই সেইকাৰণে আপোনালোকৰ ঘৰৰ পৰা দুখন তিনিখন কিতাপ লৈছো ইয়াৰ পৰা ইউনিভাৰ্চিটিবিলাকৰ লগত অলৰেডি টাই আপ কৰিছোঁ, গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা আমি সাতখন কিতাপ লৈছোঁ লোক সাহিত্য আৰু সংস্কৃতি, তাতে এটা পাৰ্টিকুলাৰ টপিক মই বাছি লৈছোঁ, এইকেইটা ফিল্ডত আমাৰ ফৰ্ম আছে ৰিচোৰ্চেছ সেইবিলাকত আমি সোমাব লাগিব, সেইকাৰণে সাহিত্যভাৱে কোনো ইণ্ডিভিজুৱেল মানুহৰ কিতাপ আমি এইবাৰ পাব্লিছ কৰা নাই, আমি কৰিছোঁ ইণ্ডিভিজুৱেল অন দেট চেঞ্চ কি এককটা ডোমেইনত আমি ছিলেক্ট কৰি লৈছোঁ, গতিকে মই ক'ব খুজিছোঁ যে এনেকুৱা ধৰণৰ চেলেঞ্জবিলাক আমি ল'ব লাগিব। এতিয়া তোমালোকে